কৈ থৈছিলোঁ ইয়াতে, যিহেতু ইয়াতে থাকি যোৱা সৰুৰে পৰা, গতিকে কাইলে দিনটো আহোঁতে নামষাৰ পাতি আৰু আপোনালোকে ভিডিঅ' জৰিয়তে দেখাই দিওঁ বাবু। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? নিশ্চয় ভালেই চাগে, নহয় জানো? মোৰো ভালেই। আজি মই ভিডিঅ'টো এনেদৰে আৰম্ভ কৰিছোঁ। আমাৰ জুইশালখন মই আজি চিমেণ্টে মুচি আছোঁ, কিয় জানেনে? কিবা এটা আয়োজন কৰিছোঁ ঘৰত, সেয়ে ভাবিলোঁ ভিডিঅ' এটা আৰম্ভ কৰি দিওঁ, শ্বেয়াৰ কৰিব পাৰিম আপোনালোকক কি কিনো কৰোঁ, আৰু দিনটোৰ সকলোখিনি বা প্ৰত্যেকটো ভিডিঅ' আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ, কি হৈছে কি নাই হোৱা এইটো ভিডিঅ' শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। চাই যাব আৰু ভিডিঅ'টো। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া 3 বাজিলে। মই গা পা ধুই আহি ভাত পানী খাই আজৰি হৈ ভাবিলোঁ ভিডিঅ' এটা আৰম্ভ কৰি দিওঁ। আগত দেখালোঁ সেয়া, মানে এইকেইদিন ভাওনাৰ ভিডিঅ' দিয়ে আছোঁ, সেয়ে ভাবিলোঁ আজি ব্লগ এটা আৰম্ভ কৰি দিওঁ। আৰু ব্লগটো আৰম্ভ কৰাৰ ৰিজনটো হৈছে, মানে আমাৰ ঘৰত কিবা এটা আয়োজন কৰিছোঁ, আমি নিজে কৰা নাই কিন্তু বেলেগেহে আহি কৰিবহি, ভিডিঅ'টো চাই থাকিলে নিশ্চয় গম পাব কোনেনো কৰিবহি, সেয়ে ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ। 3 বাজিলে, চাই যাব ভিডিঅ'টো, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটোলৈ আছে নতুনকৈ কোনোবা আহিছে চেনেলটো ছাবস্ক্রাইব কৰি ওচৰৰ কা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেন্তেহ'লে বলক আজি মোৰ ভিডিঅ'টো মাজলৈ। আৰু এষাৰ কথা ক'বলৈ পাহৰিলোঁ আপোনালোকক, আমাৰ ঘৰলৈ আহিব আজি আলহী, কোনে আহিব চাই থাকিলে নিশ্চয় গম পাব। আৰু আমি এতিয়া এইফালে দুইজনী বহি আছোঁ, মানে ভাগৰ লাগিছেগৈ আজি, মানে দিনটো কাম কৰি কৰি 2:30 বজাত আজৰি হয় গা পা ধুই, 3 বজাত ভাত পানী খাই মই তেতিয়া আপোনালোকক কৈছোঁ আজি 2 বজাত গা ধুইছোঁ দেই, 2 বজাত, মানে কাইলৈ কিবা এটা আয়োজন কৰিছোঁ আৰু দেখাম বাৰু, চাই যাব ভিডিঅ'টো, চাই থাকিলে নিশ্চয় গম পাব, চাই যাব ভিডিঅ'টো। এইফালে ঘিলা পিঠা গুলি থৈছোঁ, তাৰপৰা এইফালে অথনি মুচি হৈ গ'ল, ধুনীয়াকৈ চিমেণ্টে মুচি পেলালোঁ এয়া, আৰু এইফালে এইবোৰ যা যোগাৰ চলিছে আৰু, অলপ অলপ দেখাই দিলোঁ ভাবিলোঁ অথনি দেখাইছিলোঁ যেতিয়া। আৰু এটা বস্তু আপোনালোকক দেখাম বুলি ভাবিলোঁ, এইজোপা হৈছে আমাৰ ঘৰতে ফুলি থকা আখৈ ফুল, কেমেৰাত ভালকৈ ধৰিব পাৰিছেনে নাজানো, ফুলজোপা মানে দেখিবলৈ ইমানেই ধুনীয়া হৈছে, এইবাৰ খুব বহুত ফুল মানে এনেকৈ ডাল ভৰি ভৰি লাগিছে, ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ। আৰু আখৈ ফুল ফুলা দেখিলে খুব ভাল লাগে, গোটেই বগা হৈ থাকে, এয়া চাওকচোন কিমান ধুনীয়াকৈ ফুলি আছে, ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ, মোৰ ভিডিঅ'ত দেখুওৱা নাছিলোঁ আমাৰ ফুলজোপা, আগফালে আছে আমাৰ মানে ওলায়ে দেখোঁ আৰু, আৰু এইফালে আবেলি বেলি মাৰ গৈছে আৰু, দেখাই দিলোঁ আপোনালোকক। ঘিলা পিঠা বনাই আছোঁ আৰু ঘিলা পিঠা এয়া কাপত ভৰাই লৈছোঁ, কাপত ভৰাই ল'লে মানে কি হয় কেৰাহীত দিবলৈ সুবিধা হয়, নহ'লে সেই হেতাৰে দি দিলে মানে কি হয় য'তে ত'তে পৰে, বহুত দিগদাৰ হয়, মই সেইকাৰণে কাপত ভৰাই লওঁ এনেকৈ ঘিলা পিঠা বনাবলৈ। এতিয়া গধূলি 7 বাজিলে আৰু এয়া আলহী পাই গ'লহি আমাৰ, কেমেৰাটোত মানে পিকচাৰটো ইমান ভাল দেখা নাই, মানে ৰাতি যে ওপৰত এটা চামনি পৰি থকা নিচিনা লাগিছে, আৰু এয়া আলহী দালি টোপোলা বান্ধি পালেহি, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে, আগত মই দেখাই দিলোঁ আৰু কোন আহিছে, তাকে চাই যাব আৰু ভিডিঅ'টো, যিমান দেখাব পাৰোঁ নাজানো আৰু, চাই যাব।
মনোবা চাই দিয়া আলোহি আমা পাই গলি আৰু এয়া জুই ধৰিছো ভাত বনাবৰ কাৰণে চাইছো বৰ ভিডিঅটো অকমান অকমান কৰিম আমি সকলোৱে মিলি চাহ খাই আছোঁ ভাত ভাত হোৱাৰ ভাত বনোৱাৰ আগতে মানে আমি সবেই একাপ একাপ চাহ খাই লৈছোঁ আলহী আহোঁতেও খাইছিলোঁ বাৰু এতিয়াও সকলোৱে মিলি অকণমান খালোঁ আৰু চাহ ভাবিলোঁ আপোনালোকক অলপ দেখাওঁ এইফালে এয়া হৈছে আমাৰ অংকিতাৰ শাহুমা তেওঁ ৰৈ থকা নাই পূৰা লাগি গৈছে আৰু এয়া হৈছে দেৱু আৰু অংকিতাৰ এয়া হাজবেণ্ড সেয়া আপোনালোকে চিনি পায়েই এইফালে দাইল বনাই হৈ গ'ল চব এয়া আজি অংকিতাই কৈছে দেই তাই আহিলে মই একো কৰিব নালাগে সকলোখিনি তাইয়ে কৰে ভাবিলোঁ অলপ অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ ইয়াত দিব এইফালে আমাৰ দেৱুক ভাত খুৱাই আছে দেই আ দেৱু চাহ পৰিছে চাই দিয়া মাং খাইছে দেৱুৱে এয়া আমি সকলোৱে মিলি পেলাই আগফালৰ ৰুমলৈকে লৈ আহিলোঁ সকলোখিনি মানে আজি মানুহ সৰহ সেয়ে এনেদৰে অংকিতাই বাঢ়ি দিছে আৰু ভাত আমি সকলোৱে খাইছোঁ ভাবিলোঁ এইটো ক্লিপো থৈ দিওঁ মোৰ ভিডিঅ'ত ভাল লাগে এনেকুৱাবিলাক সকলোৱে মিলি খোৱা তেনেকুৱাবিলাক আৰু ভাল লাগে ভাবিলোঁ আপোনালোককো অকণমান দেখাওঁ আৰু মোৰ ভিডিঅ'টো সাঁচি ৰাখোঁ এয়া আমি সকলোৱে খাই আছোঁ আৰু আমাৰ অন্তৰীপে ভিডিঅ' অকণমান কৰি দিছিলে আৰু এনেদৰে খোৱা ভাত সাঁজৰ মজাই সুকীয়া বস্তুখিনি আপোনালোকক দেখাই দিলোঁ মানে কাইলৈ যিটো আয়োজন কৰিম বুলি কৈছিলোঁ সেই ভাগৰ কাৰণে মানে বস্তুখিনি আনিছে এইফালে আমাৰ অংকিতাই কাঁহী বাতি ধুই আছে আৰু আপোনালোকক কোৱা নাছিলোঁ মানে অংকিতাই কাইলৈ আমাৰ ঘৰত নাম এষাৰ পাতিব সেইটো কাৰণে তাহাঁতি আহিছে গধূলি সময়তে আহিছে বাৰু ল'ৰা হৈ নাম এষাৰ আগবঢ়াই থৈছিলোঁ ইয়াতে যিহেতু ইয়াতে থাকি যোৱা সৰুৰে পৰা গতিকে কাইলৈ দিনটো আহোঁতে নামষাৰ পাতিম আৰু আপোনালোকে ভিডিঅ'ৰ জৰিয়তে দেখাই দিওঁ পাবই আৰু তাক আশীৰ্বাদ কৰিব যাতে সি সোনকালে সুস্থ হৈ উঠে আগৰ টেবু হৈ উঠে আৰু নামষাৰো ভালে কুশলে যাতে পাৰ হৈ যায় তাকে ভাবিছোঁ আৰু অৱশ্যে ভিডিঅ'টো আপোনালোকে দেৰিকৈ নাচাবলৈ পাব মই কোৱা নাছিলোঁ তাকে আজি অংকিতা মুখে গম পাই গ'ল চাই যাব ভিডিঅ'টো